Hello everyone. Abo toke video ta banai jam bole haisu. Jiho kol mane amak bhalpo look ase. Mane amar porialor hoite hongjuk hoi thaki bole bisare. Tenuko karone eta bahut beshi bhal khobor ase. Ki janene? Moi agotu eta video hoite apnalokok mention korisilu je mor etu YouTube channel je etu channel khular agote Vaishnav ekta nokonmani hoi thakute. Vaishnav I think 5 mah manote moi eta channel khulisilu. Jitu passot recovery korbo noailo ke moi mane duta man video di tar sathe stop kori dilu tar passote bostop dangor hoa pisot moi eta channel kholisilu itu channel joni moi recovery korbo pairu heta neto channel kholilo heta kintu upai nai korbo noarisilu aru bhagye aji mane dhuba khosori thakote agor channel tu recovery korile aru aru eta coincidentally mane kali eta kotha hol amar Vaishnave কি ভাবিলা না জানো মানে মই ব্লগিং কৰিম বুলি কলে তাৰ পিছতে বলে এনেকে হিকাই দিয়া বুলি কলে ওয়াইড এঙ্গেলটো হিকাই দিলো মই ওয়াইড এঙ্গেলত মানে প্ৰথমবাৰ কাৰণে বৈষ্ণৱে নিজে ব্লগ বনাইছে এই ধেই জমনি কৰিছে ব্লগটো আৰু মই মানে প্ৰথমতে ভাবিছিলোঁ হেতু ভিডিঅ' মোৰ ব্লগৰ মাজতে ঘুমাই দিম বলে বৈষ্ণৱৰ কিন্তু পাছত দেখিলোঁ বহুতখিনি হৈ গৈছে গতিকে ওয়ানা চেনেলটো যেহেতু মই আকৌ এবাৰ ঘূৰা পাইছোঁ তেনে হলে আৰু কথাই নাই নেকি আমাৰ বৈষ্ণৱৰ হেতু মানে সুকন্যা সৈকিয়া বুলি আছিল অ গিফট অফ গড বুলি আছিল আগৰ চেনেলটো হেতু মই বৈষ্ণৱ বৈষ্ণৱ ব্লগস বুলি চেনেলটো মানে নামটো হলাই দিছোঁ এতিয়া বৈষ্ণৱ ব্লগত আহি আছে অলৰেডি আপলোড হৈ গ'ল প্ৰথমটো বৈষ্ণৱৰ ব্লগ গতিকে বহুত জবনি হৈ গৈছে বৈষ্ণৱ ইউৰবিলাকক কি ক'বা তোমালোকে মোৰ নতুন চেনেলটো ছাবস্ক্রাইব কৰো লাইক কৰি দিব দেই আৰু লিংকটো লিংকটো ছাবস্ক্রাইব কৰি লিংকটো থাকিব ডেসক্রিপশনত এটো কাৰণে মানে বৈষ্ণৱক কালি ব্লগটো কাৰণে উৎসাহিত কৰি দিছোঁ বনাম বুলি কোৱাৰ পিছত কথাটো হ'ল মানে কি আমাৰ বৈষ্ণৱৰ মানে নিজাকে কিছুমান মানে ছাবস্ক্রাইবাৰ গোট খাইছে সৰু বাচ্চাবিলাকে বৈষ্ণৱক চাব বিচাৰে বৈষ্ণৱৰ অকল বৈষ্ণৱক চাব বিচাৰে আমাক চাব নিবিচাৰে মানে আমাৰ লগত কোনো ইণ্টাৰেষ্ট নাই গতিকে সেইসকলে বৈষ্ণৱক চাব পাৰিব বৈষ্ণৱৰ চেনেলটোত গৈ সি কিবাকিবি কিছুমান এতিয়া বৈষ্ণৱে স্কুলত কিবাকিবি কৰে স্কুলত কিছুমান পাৰফৰ্ম কৰে বা বাহিৰত কিছুমান পাৰফৰ্ম কৰে বা কিবাকিবি খেলি থাকে এই সকলোবিলাক সৰুৰ পৰা সৰু বস্তুটো মানে আপলোড কৰিবলৈ চেষ্টা কৰিম বুলি ভাবিছোঁ আৰু বৈষ্ণৱে যদি ব্লগ বনাইতো ভালে কথা কিন্তু বৈষ্ণৱ ব্লগছ বুলি চেনেলটো আছে যদিও আমাৰ ইটো নিজৰ মৰ্জি মালিক ভাই ইয়াক মই যেতিয়া তেতিয়াই কৰোৱাব নোৱাৰোঁ ই যেতিয়া মন যায় তেতিয়া ব্লগ বনাব আমি এডিটিং কৰি আপলোড কৰা দায়িত্ব আমাৰ দুটাৰ দেউতাকক দায়িত্ব দিছোঁ দেউতাকে কৰিম বুলি কৈছে আৰু এতিয়া প্ৰথম ডকটো অলৰেডি আপলোড হৈ গ'ল আৰু বিশেষকৈ সেই চেনেলটোত আপোনালোকে দেখিবলৈ পাব আগতে মই আপলোড কৰা বৈষ্ণৱৰ ফাৰ্ষ্ট বাৰ্থডে একবছৰীয়া বাৰ্থডে 5 মাহৰ পৰা বৈষ্ণৱৰ মানে সৰু সৰু ইঞ্চিডেণ্ট বৈষ্ণৱে প্ৰথমতে কেনেকৈ বগাইছিলে বৈষ্ণৱে প্ৰথমতে কেনেকৈ উবি হৈছিলে বৈষ্ণৱে প্ৰথমতে কেনেকৈ চাইকেল চলাইছিলে সকলোবিলাক দেখিব আগৰ চাইকেল নহয় মানে সৰু চাইকেলৰ কথা কৈছোঁ দেই চাইকেল চলাওঁ মানে এইটো এখন এইটো চেনেলেই হৈ গ'ল আৰু মানে সৰু থাকোঁতে বহুত স্মৃতি আছে অভিজ্ঞতা আছে মোৰ দুটামান লেকচাৰো আছিলে সেইকেইটা ডিলিট কৰি দিলোঁ এতিয়া অকল সেই তাত অকল বৈষ্ণৱক দেখিব আৰু মই পেজ এটাও মানে খুলি থৈছোঁ বৈষ্ণৱৰ বৈষ্ণৱ নাথ বুলি আছে নেকি দুইটাৰে লিংক বাৰু ডেছক্ৰিপশ্যনত থাকিব ইউটিউব চেনেলটোৰ থাকিব পেজৰো লিংকটো ডেছক্ৰিপশ্যনত থাকিব কিন্তু পেজত মই ভাবিছোঁ এতিয়ালৈকে মানে ভিডিঅ' নিদিওঁ অকল ইউটিউবতে ভিডিঅ' দিম কাৰণ ইউটিউবত মানে এলগৰিদমত এনেকুৱা হৈ যায় যদি বৈষ্ণৱ থাকে যদি মানে কি থাকে অকল তেনেহ'লে তাতে কমেণ্ট ছেকশ্যনটো অট'মেটিকেলি অফ হৈ যায় কিন্তু ফেচবুকত সেইটো নাথাকে না ফেচবুক বা ইউটিউবে মানে কেতিয়াও বাচ্চাক মানে সেইটো মানসিক সেইটো প্ৰেছাৰটো দিয়াবলৈ নিবিচাৰে যিটো যদি বাচ্চাৰ ওপৰত তেওঁলোকে হেৰেছ হৈছে বুলি ভাবে তেনেহ'লে নিজেই চেনেলটো ব্লক কৰি দিব নিজেই তাতে পানিছমেণ্ট দিয়াব গতিকে বেলেগ মানুহক মানে সেইটো হেৰেছ কৰিব নিদিয়ে লাগে যাতে কমেণ্ট কৰি তেওঁলোকক ডিষ্টাৰ্ব কৰিব নোৱাৰে শিশুসকলক কমেণ্ট কৰিব নোৱাৰিব পাৰে ইউটিউবত আৰু যদি আপোনালোকে কমেণ্ট কৰিব বিচাৰে এইটো ভিডিঅ'ৰ তলতে আপোনালোকে ভিডিঅ'টো আগে চাই আহকে তাৰপাছতে কমেণ্ট কৰিব মই কমেণ্ট ছেকশ্যন বাৰু এতিয়া অন কৰি থৈছোঁ ইউটিউবত কিন্তু কেতিয়া অফ হৈ যায় নাজানো আৰু ইউটিউবে নিজে নিজে অফ কৰি দিয়ে মাজত চবকে আকৌ এবাৰ কৈ দিয়া একেবাৰে লাষ্টত চেনেলটো ছাবস্ক্রাইব কৰি দিব মোৰ কৈ দিয়া মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব কি বুলি আছে বৈষ্ণৱছ ব্লগ নিজৰ মৰ্জি মালিক মানে যি টি কয় আৰু মানে সেইবিলাকে আপোনালোকে যদি ইণ্টাৰেষ্ট হয় চাব পাৰিব জাষ্ট ফৰ এণ্টাৰটেইনমেণ্ট ধন্যবাদ সেইটোকে ক'বলৈ আছিলে মোৰ মৰমৰ ভিউৱাৰসকলক আমাৰ বৈষ্ণৱক ভালপোৱা ভিউৱাৰসকলক